হিমাংশুৰাজ পাটোৱাৰীৰ সোণৰ পদক অৰ্জন, সৰ্বভাৰতীয় কাৰাটে প্ৰতিযোগিতাত এটা সোণসহ অসমৰ 10টা পদক। কাৰাটে এছ'চিয়েচন অফ ইণ্ডিয়া কাইৰ উদ্যোগত হাৰিয়ানাত অনুষ্ঠিত সৰ্বভাৰতীয় কাৰাটে প্ৰতিযোগিতাত অসমৰ হৈ অংশগ্ৰহণ কৰি হাজোৰ বন্ধিমান কাৰাটে একাডেমীৰ হিমাংশুৰাজ পাটোৱাৰীয়ে এটা সোণ আৰু এটা ব্ৰঞ্জৰ পদক অৰ্জন কৰিবলৈ সক্ষম হৈছে। আনহাতে হিয়াশ্ৰী কলিতাই কাটা আৰু হৃষিতা দাসে কুমিটেত ৰূপৰ পদকৰ লগতে জ্ঞানজ্যোতি দাসে এটা ব্ৰঞ্জৰ পদক লাভ কৰিবলৈ সক্ষম হয়। এই বৃহৎ প্ৰতিযোগিতাখনিত অসমৰ হৈ 23জনীয়া এটি দলে অংশগ্ৰহণ কৰি মুঠ 10টা পদক অৰ্জন কৰে। ষোল্ল আগষ্টৰ পৰা 18 আগষ্টলৈ হাৰিয়ানাৰ অলিম্পিক ভৱনত অনুষ্ঠিত সৰ্বভাৰতীয় কাৰাটে প্ৰতিযোগিতাখনিত ব্ৰঞ্জৰ পদক লাভ কৰা অসম দলৰ আন খেলুৱৈসকল হৈছে ক্ৰমে তৈয়াব খান, শেহনাজ পাৰভীন, দিয়া মেধি, ৰিদ্ধিমান ভট্টাচাৰ্য আৰু অমিত বৰ্মন। উল্লেখ্য যে এই প্ৰতিযোগিতাখনিত অসম দলৰ অংশগ্ৰহণ কৰা হাজো বন্ধিমান কাৰাটে একাডেমীৰ খেলুৱৈ ক্ৰমে হিমাংশুৰাজ পাটোৱাৰী, হিয়াশ্ৰী কলিতা, ঋষিতা দাস, জ্ঞানজ্যোতি দাসৰ লগতে খেলুৱৈ কেইগৰাকীৰ প্ৰশিক্ষক দীপাংকৰ মজুমদাৰক শুভেচ্ছা জ্ঞাপন কৰে স্থানীয় বিধায়িকা সুমন হৰিপ্ৰিয়াৰ লগতে ক্ৰীড়াপ্ৰেমী ৰাইজে। হাজোৰ পৰা কমলাকান্ত দাসৰ ৰিপৰ্ট, প্ৰাতঃ টাইম ডিজিটেল। অসমৰ সংবাদ জগতখনৰ বাবে এক সুখবৰ। নৰূপ নহাজাৰে প্ৰায় 30 বছৰীয়া অভিজ্ঞতা পুষ্ট সাপ্তাহিক কবচ পুনৰ এবাৰ ৰাজ্যৰ মাজলৈ। স্বত্বাধিকাৰী প্ৰণীতা কলিতাৰ দ্বাৰা প্ৰকাশিত আৰু অমৰজ্যোতি প্ৰিণ্টাৰ্চ গুৱাহাটী কমাৰ্চ কলেজৰ বিপৰীত ফালে মুদ্ৰিত। আমাৰ ঠিকনা মুখ্য কাৰ্যালয়, অসম ফৰেষ্ট স্কুল, হৰি মন্দিৰ পথ, গুৱাহাটী, আৰু অস্থায়ী কাৰ্যালয় কলিতা মাৰ্কেট, বিজয়নগৰ, কামৰূপ, অসম। মোবাইল নং 9435114666 আৰু 7002472813 মেইল আইডি প্ৰভাতী অসম @gmail.com।